Hello everyone, welcome back to my channel. So আজি আমি বনাম mixed veg with available vegetables and minimal spices. মানে ঘৰত আপোনাৰ যি সবজি থাকে হেয়া আৰু একদম কম মছলাৰে এখন সবজি। তো ইয়াতে আমি লৈছো বন্ধাকবি, বেঙেনা, আলু আৰু ভাত কেৰেলা। ঘৰত যেহেতু কি আমি তিনিজন মানুহ আছিলো, মই মা দেউতা, সেইকাৰণে বেছি সবজি লোৱা নাই। আধা ফালা বন্ধাকবি, বেঙেনা আৰু এনেকুৱা। আৰু ইয়াতে লৈছো আপোনাৰ তেজপাত, শুকান জলকীয়া আৰু কেঁচা জলকীয়া। যদি আপোনালোকে বেছি জ্বলা খাই ভাল পায় তে জ্বলা দিব, যদি কম জ্বলা খায় তেন্তে কম কোৱান্টিটি দিব। আৰু ড্ৰাই মছলাবোৰত লৈছো হালধি, নিমখ, চেনি কালাৰৰ কাৰণে আৰু ধনিয়াৰ গুড়ি। আৰু ফুৰণ দিবলৈ লৈছো কলা জিৰা বিশেষকৈ মই ইমানটা ভাল নাপাওঁ কাৰণ তিতা লাগে। আৰু জিৰাৰ গুড়ি মই ইউজ নকৰোঁ কাৰণ জিৰাৰ গুড়ি পেটৰ কাৰণে বেয়া। তাৰপিছত মই সবজিখিনি আপোনালোকে দেখিছে মই চপ কৰি লৈছোঁ। বেছি ফাইন চপ কৰা নাই মই, কাৰণ যিহেতু কি আমি সবজিখিনি আপোনাৰ কম জুইতে বনাম, চ' এইটো ধুনীয়াকৈ মানে সিজিয়ে যাব সবজিবোৰ। তো এয়া আলু, ভাত কেৰেলাখিনি কাটি লৈছোঁ সৰু সৰুকৈ। ভাত কেৰেলাখিনি বেছি ডাঙৰকৈ কাটা নাই কাৰণ মুখত আহিলে বেয়া আহে টেষ্টটো। মই বন্ধাকবিখিনি অলপ মানে কোৰ্সলি চপ কৰিছোঁ। এয়াই আৰু এটা সিক্ৰেট ইনগ্ৰেডিয়েণ্ট, ঘৰতে ৰুকি থোৱা নাৰিকল আছিল, সেইখিনি লৈ লৈছোঁ আৰু আদা লৈ লৈছোঁ। কেৰাহী গৰম কৰি লৈছোঁ, তেল দি দিছোঁ গৰম হ'বলৈ। আৰু ইয়াতে তাৰপিছত মই দিছোঁ কলা জিৰা, চেনি, তেজপাত আৰু শুকান জলকীয়া। তাৰপিছত আলুখিনি দি দিছোঁ, ফ্ৰাই কৰিম এতিয়া আমি। আলুখিনি ফ্ৰাই কৰাৰ সময়তে মই ইফালে মায়ে বনাইছে খিচিৰি আৰু মিক্স সবজি, আমেজিং কম্বিনেশ্যন। তাৰপিছত আলুখিনি যেতিয়া অলপ ফ্ৰাই হোৱা যেন দেখিছোঁ তেতিয়া মই দি দিছোঁ বেঙেনা। আৰু বেঙেনাখিনিও আমি ল' টু মিডিয়াম ফ্লেমত ফ্ৰাই কৰি থাকিম। আৰু তাৰপিছত যেতিয়া বেঙেনাখিনি অলপমান ভজা গৈছে তাৰপিছত ভাত কেৰেলাখিনি দি দিছোঁ। আৰু সেই সেম প্ৰচেছতে আলু আৰু বেঙেনাখিনি আমি যেনেকৈ ফ্ৰাই কৰিছিলোঁ ভাত কেৰেলাখিনিও সেনেকৈ ফ্ৰাই কৰিম আমি। অলপ ৰঙচুৱা হোৱাৰ পিছত আমি বন্ধাকবিখিনি দি দিম। আৰু মোৰ কিচেনটো বা মোৰ গেছ ষ্ট'ভটো দেখা পাইছে লেতেৰা হৈ আছে, প্লিজ বেয়া নাপাব কাৰণ ৰান্ধিলে লেতেৰা হ'বই। আৰু অকণমান বন্ধাকবিখিনি দি পেলাই আপোনালোকে দেখা পালে মই ঢাকনি মাৰি দিছিলোঁ। তাৰপিছত যেতিয়া খুলিলোঁ তেতিয়া অলপমান পানী দি দিলোঁ। এতিয়া মই ৰুকি থোৱা আদা আৰু ৰুকি থোৱা নাৰিকলখিনি দি দিলোঁ আৰু দি পেলাই আমি সেইটো আকৌ এবাৰ লৰাই দিম। লৰাই পেলাই আকৌ ঢাকন মাৰি পেলাই আমি কম ফ্লেমত দি থৈ দিম যাতে ভালকৈ বস্তুবোৰ একেলগে মিক্স হয় আৰু সিজি যায়। তাৰপিছত দেখিছে কি ধুনীয়া কালাৰ হৈছে, পানী ওলাই গৈছে। আৰু লাষ্টত মই দিছোঁ আপোনালোকৰ বিলাহী, কাৰণ বিলাহী দিলে কালাৰটো বিৰাট ধুনীয়া হয়। আৰু এয়া মোৰ হাতত গৰম মছলাখিনিও দি দিছোঁ। লাষ্টত দিছোঁ যাতে গোন্ধটো ভাল আহে। বেছি দিয়া নাই, অলপমান দিছোঁ কাৰণ গৰমত ইমান গৰম মছলা খোৱাটো ভাল নহয়। দেখিছে পানী ওলাইছে, বন্ধাকবিখিনি যে আমি দিছিলোঁ আৰু বিলাহীখিনি দিছিলোঁ, সেইকাৰণে পানী এক্সট্ৰাকৈ দিবলৈ কোনো দৰকাৰ নাই। তো সেই পানীকেইটাই আমাৰ সবজিখিনি সিজি যায়। বাট ষ্টিল যদি আপোনালোকক লাগে আপোনালোকে এক্সট্ৰা পানী দিবলৈ পাৰে। বহুত ধুনীয়া হৈছে সবজিখিনি, মানে কালাৰ কম নে সবজিখিনি গোন্ধটোও বিৰাট ধুনীয়া হৈছে। চ' হৈ গৈছে আমাৰ সবজি ৰেডি, একদম বঢ়িয়া হৈ গৈছে দেখা পাইছে। আৰু ছাইডত সেয়া মায়ে বনাইছে মচুৰ দালিৰ খিচিৰি। আৰু সেইদিনা দি আছিলে আপোনাৰ বৰষুণ, খিচিৰি আৰু মিক্স সবজি কম্বিনেশ্যনটো এবাৰ ভাবি চাওক কিমান টেষ্টি। তো ইয়াক খাবলৈ বহি গৈছোঁ, খিচিৰি, ঘৰত বনোৱা আমৰ আচাৰ, এয়া সবজি।
এয়া মায়ে লৈ আছে চব্জি আৰু সেয়া মাৰ প্লেটত দেখিছেনে আলু আৰু এটা কিবা গোটা বস্তু সেইটো হয় পিঁয়াজ আমাৰ আইতাই মানে যেতিয়া বনাইছিল খিচিৰি তেতিয়া আমাৰ আইতাই এনেকুৱা সৰু সৰু পিঁয়াজ থাকিলে খিচিৰিত দি দিয়ে তো আইতাৰ মতেদি মানে খিচিৰিত এনেকৈ পিঁয়াজ গোটাই দিলে টেষ্টি হয় বোলে মিঠা মিঠা লাগে আৰু পিছে হয়ো আগৰ দিনৰ মানুহে বহুত ভাল ৰান্ধিছিল আপোনালোকে এগ্ৰী কৰিবই চাগে আপোনালোকেও জনাবচোন এনেকৈ খাই পাইছেনে নাই গোটাই পিঁয়াজ এয়া মই লৈ ল'লোঁ চব্জি খিচিৰি আৰু ঘৰত বনোৱা আচাৰ অলপমান মছলাখিনিও লৈ লৈছোঁ দিয়ক নহ'লে কিহেৰে সানি খাম মই কিন্তু এনেকৈ শুকানে খাই বিৰাট ভাল পাওঁ চ' এয়া থৈ দিলোঁ অলপমান প্ৰভুৰ নামত আৰু খিচিৰিটো খাই চাওঁ ৰ'ব কেনেকুৱা হৈছে গৰম আছে বিৰাট বঢ়িয়া হৈছে একদম য়ামি আৰু এতিয়া অলপ নিজৰ চব্জিটোও খাই চাওঁ কেনেকুৱা হৈছে চবেতো খাইছে ময়ো খাই চাওঁ তো এয়া সানি লৈছোঁ আৰু নিজৰ চব্জিটোনো কি বেয়া বুলি ক'ম বাট ষ্টিল সঁচাকৈ ভাল হৈছে চবেই কৈছে মা দেউতাই ভাল হোৱা বুলি চ' থেংক ইউ মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু যদি ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই বাই